যদি আপোনাৰ ঘৰতো এই দিশত শেৱালি ফুল আছে তেনেহলে ঘৰখনলৈ অকাল মৃত্যু অহাটো নিশ্চিত আপুনি বাৰু লক্ষ্য কৰিবচোন কিজানিবা আপোনাৰ ঘৰতো এই দিশত শেৱালি ফুল আছেই আৰু শেৱালি ফুলৰ পাঁচটা এনেকুৱা অদ্ভুত শক্তি আছে দ্ৰব্য শক্তি আছে আপুনি জানিলে আচৰিত হৈ পৰিব শেৱালি ফুলৰ গছ সকলোৰে ঘৰত নহয় বা সকলোৰে হাততো শেৱালি গছ নুঠে যিমান সাৰ জাবৰ দিয়ক যিমান প্ৰতিপাল কৰক কিন্তু যিখন ঘৰত শেৱালি ফুল নহয় সেইখন ঘৰত নহয়েই আৰু কিছুমানৰ ঘৰত নিজে নিজেই হৈ উঠে শাস্ত্ৰ অনুসৰি শেৱালি হৈছে দেৱলোকৰ শক্তিশালী ফুল গছ দেৱলোকৰ ৰজা ইন্দোৰ ফুলনিত থকা এজোপা আচৰিত গুণসম্পন্ন অতিকৈ বিশেষ ফুলেই হৈছে শেৱালি আৰু এই শেৱালি গছ সকলোৰে হাতত নুঠে যিজন ব্যক্তিৰ হাতত শেৱালি গছ ফল ফলকৈ হৈ উঠে তেওঁৰ ওপৰত ভগৱানৰ বিশেষ কৃপা থাকে বুলি উল্লেখ আছে যদি আপুনিও আপোনাৰ ঘৰৰ চৌহদত শেৱালি গছ ৰুইছিলে যদি সেই শেৱালি ফুলজোপা এতিয়াও জীয়াই আছে তেনেহ'লে আপুনি নিশ্চিত হওক এদিন নহয় এদিন আপোনাক সৌভাগ্যই লগ দিবই আপোনাৰ সকলো মনোবাঞ্ছা পূৰণ হ'বই শেৱালি ফুল সদায় ৰাতিহে ফুলে শেৱালি ফুল অন্য ফুলতকৈ বহু বেলেগ শেৱালি ফুল যদি আপোনাৰ ঘৰত সঠিক দিশত অপশক্তিয়ে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে আৰু সেইখন ঘৰত কেতিয়াও অমংগল নহয় দ্ৰব্য শক্তিৰ প্ৰভাৱত সেইখন ঘৰত উন্নতি হবই হব কেনেবাকৈ যদি নাজানেই ভুলবশতঃ আপুনি এই দিশত শেৱালি ফুল ৰুলে বা নিজে নিজে হৈ উঠিল তেনেহলে আপোনাৰ ঘৰখনৰ বাবে ই অতিকে অশুভ ই আপোনাৰ ঘৰখনত অশান্তিৰ সৃষ্টি কৰিব অকাল মৃত্যু পৰ্যন্ত মাতি আনিব গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই শেৱালি ফুলৰ গুণবিলাকৰ বিষয়েও জানিব পাৰিব লগতে আপোনাৰ ঘৰৰ কোন দিশত শেৱালি ফুল থকা উচিত আৰু কোন দিশত থকাটো একেবাৰে অনুচিত সেই বিষয়েও জানিব পাৰিব

পদূলিমুখত এজোপা শেৱালি ফুল থাকে যিখন ঘৰত পদূলিমুখত এজোপি শেৱালি ফুল থাকে সেইখন ঘৰত দেৱী দেৱতাসকলৰ বিশেষ কৃপা থাকে সেইখন ঘৰত কেতিয়াও ধন টকা পইচাৰ অভাৱ নাথাকে তেওঁলোকৰ ৰোগ ব্যাধিও কম হয় সেইখন ঘৰলৈ কেতিয়াও দৰিদ্ৰতা নাহে শেৱালি ফুলেই হৈছে এনেকুৱা এক বিশেষ গুণসম্পন্ন ফুল একমাত্ৰ ফুল যিপাহী ফুল তলসৰাৰ পিছত সেই ফুলপাহী বুটলি নি দেৱী দেৱতাৰ পূজা অৰ্চনাত ব্যৱহাৰ কৰিব পৰা যায় অন্য কোনো ফুলেই তল সৰাৰ পিছত সেই ফুল দেৱী দেৱতাৰ পূজাত উৎসৰ্গা নহয় কিন্তু শেৱালি ফুল তলত সৰি থাকিলেও সেই ফুল বুটলি নি আপুনি দেৱী দেৱতাৰ চৰণত অৰ্পণ কৰিব পাৰে শাস্ত্ৰমতে শেৱালি ফুল কেতিয়াও অপবিত্ৰ নহয় অসুচি নহয় সি সদায় পবিত্ৰ হৈ থাকে শেৱালি ফুল মাতা লক্ষ্মীৰ অতিকে প্ৰিয় সেইবাবে মা লক্ষ্মীক স্মৰণ কৰি আদি মাতাৰপুনি মা লক্ষ্মীৰ পূজা ভাগত শেৱালি ফুল অৰ্পণ কৰে তেনেহলে মা সোনকালেই সন্তুষ্ট হয় বাস্তুশাস্ত্ৰ অনুসৰি যিখন ঘৰত সঠিক দিশত শেৱালি ফুল থাকে সেইখন ঘৰ দেৱী শক্তিৰ প্ৰভাৱত সুৰক্ষিত হৈ থাকে বিভিন্ন বাস্তুদোষৰ পৰাও সেইখন ঘৰে মুক্তি পায় শেৱালি ফুল যিহেতু অতিকেৱালি ফুল সেইবাবে মা লক্ষ্মীৰ পিছতেই শেৱালি ফুলৰ আৱিৰ্ভাৱ হৈছিল আৰু যিখন ঘৰত শেৱালি ফুল থাকে সেইখন ঘৰত মা লক্ষ্মীয়ে স্থায়ীভাৱে বাস কৰে পুৰাণত থকা এটা কাহিনী অনুসৰি ভগৱান শ্ৰীকৃষ্ণৰ পত্নী ৰুক্মিণী আৰু সত্যভামায়ো পাৰিজাত ফুল নিজৰ ফুলনিত থকাটো বিচাৰিছিল তেওঁলোকে ভগৱানক খাতিৰ কৰিছিল যে স্বৰ্গৰ পাৰিজাত আনি তেওঁলোকৰ ফুলনিত ৰোপন কৰক পূৰ্ণ কৰিবৰ বাবে ভগৱান শ্ৰীকৃষ্ণই স্বৰ্গৰ পৰা পাৰিজাত ফুল আনি সত্যভামাৰ ফুলনিত ৰোপন কৰিছিল যেতিয়া সেই কথা দেৱৰাজ ইন্দই গম পালে তেতিয়া সাপ দিলে যে যি স্বৰ্গৰ পাৰিজাত নি ভগৱান শ্ৰীকৃষ্ণই সত্যভামাৰ ফুলনিত ৰোপন কৰিছে সেই ফুলৰ সৌন্দৰ্য আৰু সেই ফুলৰ গুণ কেতিয়াও স্বৰ্গৰ পাৰিজাত ফুলৰ সমান নহয় সেই পাৰিজাতেই হল বৰ্তমানৰ শেৱালি ফুল সেইবাবে শেৱালি ফুলৰ সুবাস বেছি আৰু ই তলসৰীৰ যোৱাৰ পিছতো কেতিয়াও অপবিত্ৰ নহয় দেৱী দেৱতাৰ পূজাত সেই তলসৰা ফুলো অৰ্পণ কৰিব পৰা হয় অন্য এক কাহিনী অনুসৰি পাৰিজাত নামৰ এগৰাকী কুমাৰী কন্যা আছিল যিগৰাকী কন্যাই সূৰ্য দেৱতাক প্ৰতিৰূপে পাবৰ বাবে কঠোৰ তপস্যা কৰিছিল তেওঁ অকৃত্ৰিম প্ৰেম আছিল সূৰ্য দেৱতাৰ বাবে যদিও তেওঁ কঠোৰ তপস্যা কৰিছিল তথাপিও তেওঁ সূৰ্য দেৱতাক প্ৰতি ৰূপে পাবৰ বাবে সক্ষম নহল অৱশেষত তেওঁ হাৰ মানি আত্মহত্যা কৰিলে আৰু তেওঁৰ দেশৰ পৰাই পাৰিজাত ফুলৰ উৎপত্তি হল প্ৰিয়দৰ্শকসকল

বিভিন্ন জটিল ৰোগৰ পৰাও উপশম পাব পৰা যায় যদি সৰু লৰা ছোৱালীৰ বা ডাঙৰ সকলৰো সঘনাই জ্বৰ কাহ হৈ থাকে তেনেহলে শেৱালি ফুলৰ পাত ভালদৰে খুন্দি তাৰ পৰা ৰসটো উলিয়াই লৈ সামান্য মৌজুলি মিহলাই যদি খাবলৈ দিয়া হয় তেনেহলে সেই জ্বৰ কাহৰ পৰা উপশম পাব পৰা যায় যদি শেৱালি ফুলৰ পাতৰ ৰস নিয়মিতভাৱে সেৱন কৰে তেনেহলে তেজ বৃদ্ধি হয় আৰু লগতে শৰীৰৰ তেজ পৰিষ্কাৰ কৰাটো সহায় কৰে সাধাৰণতে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত পেলু কৃমি আদিৰ বিভিন্ন ধৰণৰ পেটৰ সমস্যা হৈ থাকে এনে ক্ষেত্ৰত যদি শেৱালি ফুলৰ পাতৰ ৰস উলিয়াই খুৱাব পাৰে খুন্দি পেলাই তেনেহলে এই পেলুৰ সমস্যাৰ পৰা উপশম পাব পৰা যায় বিশেষকৈ ঠাণ্ডা দিনত চুলি ফটা সমস্যাবোৰ বেছি হয় যদি এই ক্ষেত্ৰত শেৱালি ফুলৰ গুটি খুন্দি লৈ তাৰ ৰসটো একেৰাহে তিনিদিন ব্যৱহাৰ কৰে তেনেহলে এই সমস্যাবিলাকৰ পৰা একেবাৰে পৰিত্ৰাণ পাব পাৰি এইটো একেবাৰে প্ৰামাণিক উপায় বৰ্তমান সময়ত জ্বৰ কাহ পানী লগা মেলেৰিয়া পাত বিষ ইত্যাদি সঘনাই হোৱা দেখা যায় আৰু বিভিন্ন দৰৱ আদি খায়হি যদিও এই দৰৱসমূহ ই বিভিন্ন ক্ষেত্ৰত আমাৰ শৰীৰত চাইড এফেক্ট কৰে সেইবাবে এনেধৰণৰ সৰু সুৰা ৰোগবোৰ হলে আপুনি শেৱালি ফুলৰ কোমলীয়া পাত অলপ ছিঙি আনি কলপাতত মেৰিয়াই যেনেকৈ আমি মাছ পাতত দিওঁ তেনেকৈ জুইত সোমোৱাই সিজাই লব তাৰপিছত সেই কোমলীয়া পাত বিলাকৰ পৰা ৰসটো উলিয়াই সামান্য মৌজুলৰ লগত মিহলাই নিয়মিতভাৱে সেৱন কৰিলে সেইবিলাক ৰোগৰ পৰা সম্পূৰ্ণৰূপে পৰিত্ৰাণ পাব পাৰি ঠাণ্ডাৰ দিনত মানুহৰ বিশেষকৈ তনচিল হোৱা দেখা যায় যিসকল লোকৰ তনচিল হয় তেওঁলোকেতো গম পায় ঠাণ্ডা অহাৰ লগে লগে সেই সমস্যাটো বেছিকৈ হবলৈ ধৰে এই ক্ষেত্ৰত শেৱালি ফুল খাৰৰ লগত মিহলাই যদি তিনিদিন একেৰাহে খোৱা হয় তেনেহলে ৰোগৰ পৰা উপশম পাব পৰা যায় যিসকল মহিলা বা ছোৱালীৰ মাহেকীয়া হোৱাৰ সময়ত পেটৰ বিষ পেটৰ জলাপোৰা ইত্যাদিৰ যন্ত্ৰণা হয় তেওঁলোকে মাহেকীয়া হোৱাৰ চাৰি পাঁচদিন আগৰ পৰা যদি শেৱালি ফুলৰ পাতৰ ৰস নিয়মিতভাৱে সেৱন কৰে তেনেহলে মাহেকীয়াৰ সময়ত সেইবোৰ যন্ত্ৰণাৰ পৰা উপশম পাব পৰা যায় শেৱালি ফুল দাৰিদ্ৰতা ঘৰুৱা কণ্ডল অশান্তি ইত্যাদিৰ সৃষ্টি হয় যিখন ঘৰত পূব দিশে পদূলিৰ মুখত শেৱালি ফুল থাকে সেইখন ঘৰ দেৱী শক্তিৰ প্ৰভাৱত অতিকে শুভ হয় আৰু সেই ঘৰৰ ব্যক্তিসকল দীৰ্ঘায়ু হোৱাৰ লগতে সেইখন ঘৰ উন্নতিৰ পথত আগুৱাই যায় ইয়াৰ লগতে সেইখন ঘৰৰ ব্যক্তিসকলৰ মন মগজু শান্ত হৈ থাকে আৰু তেওঁলোকৰ সন্তানসকল জ্ঞান বুদ্ধিত পাকৈ থৈ তীক্ষ্ণ আৰু বিভিন্ন দি পাৰদৰ্শিতা দেখুৱাবলৈ দুই নম্বৰতে ঘৰৰ উত্তৰ আৰু পশ্চিম দিশত যদি শেৱালি ফুল থাকে তেনেহলে সেইখন ঘৰতো সুখ সমৃদ্ধিৰ বৃদ্ধি পায় আৰু মা লক্ষ্মীয়ে স্থায়ীভাৱে বসতি লয় বিশেষকৈ ধন টকা পইচাৰ ক্ষেত্ৰত কেতিয়াও অসুবিধা নহয় কুবেৰ দেৱতাৰ কৃপাত সেইখন ঘৰত পইচা সাঁচি ৰাখিব পাৰে যদি আপোনাৰ শেৱালি তেনেহলে আপোনালোক সঁচাকৈয়ে সৌভাগ্যশালী ব্যক্তি দেৱী আদি শক্তিৰ প্ৰভাৱত আপোনাৰ ঘৰত কেতিয়াও উন্নতিৰ পথত কোনেও বাধা দিব নোৱাৰে কেতিয়াও আপোনাৰ ঘৰত নেতিবাচক শক্তিয়ে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে আপোনাৰ ঘৰখন কুশল মংগলে থাকিব ইয়াৰ পৰিৱৰ্তে যদি আপোনাৰ ঘৰৰ ঘৰৰ দক্ষিণ দিশত কেতিয়াও শেৱালি ফুল থাকিব নালাগে যদি আপুনি ভুলক্ৰমে ৰুলে বা নিজে নিজে হৈ উঠিছে তেনেহলে খুব সোনকালে সেই দিশৰ পৰা শেৱালি ফুল উঠাই আনি উত্তৰ পূব বা পশ্চিম দিশত ৰোপন কৰক দক্ষিণ দিশত শেৱালি ফুল থাকিলে সেই ঘৰখনৰ বাবে অত্যন্ত অশুভ বেমাৰ ব্য়াধি হোৱাৰ উপৰিও ঘৰুৱা কণ্ডল অশান্তিৰ উপৰিও আকস্মিক দুৰ্ঘটনা আদিত পতিত হৈ অকাল মৃত্যুক সাৱধি লব লগা হব পাৰে বা অন্য়ান্য় বেমাৰ আজাৰত বয়সতকৈও আগতেই মৃত্যুমুখত পৰিব পাৰে আজিলৈ ইমানেই ধন্যবাদ